পেলাই কিবা কি হয়। মই ইয়াত অমিতা খেতি কৰিছোঁ, মই আৰু মোৰ ভাইটি আছে মানস পৰুৱেল, আমি দুজনে দাদা ভাই মিলি পেলাই অমিতা খেতি কৰিছোঁ। ইয়াত ভাইটিটো আজি নাই, তাৰ বহুত কাম আছিলে কাৰণে এই আজি থাকিব পৰা নাই, এইকাৰণে গুচি গ'ল। আৰু ইয়াত আমি লগভগ তিনি বিঘা মাটিত আমাৰ ইয়াতে আমাৰ এজন খুৰা মনোজ কুমাৰ মিশ্ৰ, যিহেতু তেওঁক আমাক কৰি খাবৰ কাৰণে তিনি বিঘা মাটি দিছিল। তাত আমি হ'ল ইয়াত অমিতা খেতি কৰা আমি নমাহমান হ'ল, নমাহমানৰ পৰা আমি ইয়াত হাজাৰটা গাছ প্লানেশ্যন কৰিছোঁ অমিতা খেতি। এতিয়ালৈকে আমি মোটামুটি 1.5 লাখ বিক্ৰী কৰিলোঁ, এইটো ফাৰ্ষ্ট ফ্ৰুটিং হয়, পকা আৰু কেঁচা মিলাই পেলাই 1.5 লাখ টকাৰ, আৰু ফ্ৰুটিংটো বহুতকৈ আছে। আৰু চৰকাৰী চাকৰি মানে আমিও শিক্ষিত যুৱক যুৱক হয়, কিন্তু চৰকাৰী চাকৰি আজি যুগত চাব গ'লে আমাৰ পপুলেশ্যনটো বহুত ডাঙৰ কাণ্ট্ৰি, এতিয়া চৰকাৰী চাকৰি চৰকাৰে তাৰমানে চবক চাকৰি প্ৰভাইডো কৰাব নোৱাৰে, আৰু তেতিয়া এনেকৈ আমি চৰকাৰী চাকৰি যদি চবেই বিচাৰি যাওঁ এইটো নহ'ব, নিজে স্বাৱলম্বীও হ'ব লাগিব। এই ক্ষেত্ৰতে আমি কিছু আমি এইটো অমিতা খেতি কৰিলোঁ, আৰু আমি তাত জলকীয়া কৰিছিলোঁ, আৰু এটা আমাৰ ফাৰ্ম আছে তাত আমি কেঁচু সাৰ লগতে কেঁচুৰ যোনটো ফাৰ্মিং আছে বুলি কয় এইটো কৰোঁ, তাৰপিছত অৰ্গেনিক ফাৰ্মিং কৰোঁ তাত, এইখিনি এইটো অৰ্গেনিক ফাৰ্মিঙেই আমি, কিন্তু স্প্ৰেবিলাক কিছুমান তাৰমানে ইনচেক্টিচাইডবিলাক কেমিকেল মাৰিব লগা হয়, এইটো অৰ্গেনিক যদি কণ্ট্ৰল নহয়। কিন্তু মুঠতে মই এগ্ৰিকালচাৰৰ বিষয়ত তাৰমানে অলপমান ষ্টাডি কৰিলোঁ, প্ৰথমে মই কেঁচু সাৰবিলাক এইবিলাক দৌৰোঁ, আৰু তাৰপিছত ইণ্টাৰেষ্টটো আহিল অমিতা খেতি আৰু ভোজলকীয়া, দুটাই কৰিলোঁ। ভোজলকীয়া অলপ ৰিস্কি, কিন্তু অমিতা খেতি তাতে চাব গ'লে অমিতা খেতি এটা ৰিস্কো কম, তাৰপিছত ইনকাম অলপ টাইম লাগে আহিব কাৰণে, কিন্তু ইয়াত ভাল ইনকাম। তাৰপৰা আমি এইটো ভেৰাইটিটো তাৰমানে এইটো ভেৰাইটি হয় আমাৰ, এইটো এটা গাছত যদি ভালদৰে আমি যদি ইয়াত সাৰ পানী দিলে এক কুইণ্টেলৰ পৰা 1.5 কুইণ্টেললৈকে এটা তাৰমানে 2 বছৰ ভিতৰত ইয়াত প্ৰডাকশ্যন হয়, আৰু এইটো ইয়াৰ হাইটত তাৰমানে 1.5 ফুট হাইটৰ পৰাই ইয়াত তাৰমানে প্ৰডাকশ্যনটো ষ্টাৰ্ট হৈ যায় এইটো গাছৰ, আৰু সেইকাৰণে আমাক এতিয়া ভাল লাগছে এইটো কৰি পেলাই। এতিয়ালৈকে আমি মোটামুটি ভালেই বিক্ৰী কৰিছোঁ, প্ৰফিটো ভাল হৈছে, ইমান কৰা লাগিছে, আৰু ফিউচাৰত আৰু ভালকৈ কৰিম বুলি কিনে আশা আছে আমাৰ। মই তেওঁলোকে এনেকৈ আহ্বান জনাওঁ যে তেওঁলোকে সুবিধাটো মই একো নকওঁ, আৰু সুবিধাটো নিজে মতেদি কৰিব লাগিব, কিন্তু এটা এৱাৰনেছ যিমান ইয়াত এইবিলাক বহুত আনএমপ্লয়েড আছে, তেওঁৰ থ্ৰুদি যদি অলপমান এৱাৰনেছ জাগে তাৰমানে নিজে স্বাৱলম্বী হোৱা, তাৰমানে নিজে কি কৰা, সৰু পইচা দিয়ে এইটো ডাঙৰ পইচা নহয়, নিজৰ কৰ্ম দি অলপ পইচা দিয়েও এইটো কৰিব পাৰি, যদি বেছি পইচা নাই 100 টকা গছ এটা 100টা জোপা দিয়েও আমি নিজে কৰি পেলাই এইটো কৰিব পাৰি। এইটো যদি ইয়াতে যদি এটা কি কয় মানুহবিলাক যদি জাগৰূক কৰে এই বিষয়ত তাৰমানে ইউথবিলাকক, এইটো নিশ্চয় বহুত ভাল হ'ব, মানে যুৱ প্ৰজন্মক কিছুমান যাৰ অলপ পইচাৰ হাকাৰ আছে, অলপমান পইচাৰ অভাৱ আছে, তেওঁক যদি চৰকাৰে দিব কিবা সাহায্য পায় তেওঁলোকে আগবাঢ়িব পাৰিব, তেওঁলোকে নিশ্চয় হ্ৰাস পাব। আৰু আমাৰ যিটো অভিজ্ঞতা আছে যদি আমাৰ লগত খুদে এক্সপিৰিয়েঞ্চ এটা মেটাৰ কৰে এইটো বিষয়ত, এইটো এক্সপিৰিয়েঞ্চ মেটাৰ কৰা মই কাৰোবাৰ পৰা খুদি পেলাই এইটো গাইড লৈ পেলাই কৈছোঁ, সেইখিনি প্ৰথমবাৰ খেতি কৰিছোঁ এইটো মই, আৰু যিমানখিনি মই ফেচ কৰিছোঁ এইবিলাক প্ৰব্লেম মই নিশ্চয় হেল্প কৰোঁ, এনেকৈ আগুৱাই যাব লাগিব। তেওঁলোকে এইটোৱে কওঁ যে আমাৰো মাটি, আমি কোনো নিজৰ মাটি নহয়, এইটো আমি তাৰমানে বেলেগৰ মাটি, যেনেকৈ আমাৰ মনোজ কুমাৰ খুৰা তাৰপিছত আমাৰ দুজনজন কাকু আছে, সেই দুজনে আমাক তাৰমানে মাটিটো এনেই তাৰমানে লিজতো নহয়, এইটো ইয়াতে কৰি খাব দিছে, তাৰমানে এটা ল'ৰাহঁতক আমি আনএমপ্লয়েড আছিলোঁ আমাক কৰি খাব দিছে, সেইটোতে আমি খেতি কৰি পেলাই এতিয়া এটা স্বাৱলম্বী হ'ব পাৰিলোঁ। এনেকৈ মাটি বিচাৰিব লাগে, অলপ ওলাব লাগিব তাৰমানে কৰিবৰ কাৰণে, নিশ্চয় কিবা না কিবা এইটো ওলাব ওলাব, ঘৰত বহি থাকিলে নহ'ব।